my dear friends, namaskar. Saudam zanai sumur anati vlog loy. Aro ya sab mur garden or ya collection natha morisa. Khub fresh fresh aro ya modu huleng. Logata ase tengisi okoman masere anja bonam. Aro modu huleng amar sasthor ne khube bhale ya tita bhekuri kitaman paiso mita ta kori asile bengena paiso tinita aro bhendi tinita aro mur gosar jolokia. So aji yare moi anja bhaji bonam. So, modu huleng khini dhuniya koi dhui lolo, kintu kata nai jehetu ghorore moi akhini e loi ahisu uthai. Aro modu huleng majhe majhe goromor dinot khabo dei. Aro mu sulakhonor phale nasabo dei, aji okoman letter hoise ratipua khana banai musibole somoye nohol aro lora lori koi duporiyare banabole loisu. Ratipua ebar safa kori lo, tar pisot aro banai thaku. দুপৰীয়া বনোৱাৰ আগতেও মুছো কিন্তু আজি মুছা নহ'ল আৰু ফটাফট বনাই দিলোঁ আৰু কেৰাহীত তেল দিছোঁ আৰু মাছ ভাজি মিটিয়া মই চ' আজি ভিডিঅ'টো চাই থাকিবলৈ একদম একলৈকে কি কি বনালোঁ কেনেকৈ বনালোঁ আৰু তেল অকণমান নমাই থ'লোঁ মাছ ভজা তেল বেছি আছিলে আৰু টেঙাৰ আঞ্জা যিহেতু বনাম টেঙাৰ আঞ্জাত ইমান বেছি তেল নালাগে সৰিয়হ কেইটামান দিছোঁ আৰু এই শুকান জলকীয়া মোৰ ঘৰৰে কেইটামান মাছখিনি দিম and it's done. আৰু এয়া মোৰ খুবেই হেলদি এখন মাছৰ আঞ্জা ৰেডি হ'ল আমাৰ অসমীয়া আঞ্জা আৰু মই কেৰাহীটো ধুই এয়া গছত মই তিনিটা বেঙেনা পাইছিলোঁ যে এয়া এটা মই কাটি পেলাই ভাজিম নিমখ হালধি দি আৰু যিমানে যিহেতু বেঙেনা নাখায় আমি দুই এপিচ এপিচ খাম আৰু কৰিব মাংস বনাব কৰি যদি বনাব মাংস
ইয়াৰ লগত ভেন্দি তিনিটাও কাটি দিছোঁ আৰু বেঙেনা ভাজি হৈ গ'ল। এতিয়া মই ডাঠা মৰিচাখিনি ভাজিম। এইখিনি বাচি কুটি লৈছোঁ মই ধুনীয়াকৈ। এয়া মোৰ মৰিচা ভাজিখিনিও হৈ গ'ল, একদম ধুনীয়াকৈ খাব পৰা হৈ গৈছে। আমি আমি মৰিচা ভাজি বেলেগ একো দিয়া নাই। পিঁয়াজ দিছোঁ এটা ডাঙৰ চাইজৰ, জলকীয়া দিছোঁ আৰু নিমখ হালধি। আৰু এতিয়া মাছৰ যে ৰোৱা তেলখিনি আছিলে সেইখিনি দিছোঁ। সেইখিনি এইকাৰণে দিছোঁ কাৰণ এতিয়া মই ইয়াতে ভাজিম। এয়া মাছৰ পেটটো অকণমান আছিলে, সেইখিনি ভাজিম। পেটু বা তেল বুলিও ক'ব পাৰি, অকণমান চাফা আছিলে কাৰণে ভাজিলোঁ। আৰু এইখিনি ভাজিম মই আজি তিতা ভেকুৰীৰে। তিতা ভেকুৰীৰে এনেকৈ ফাৰ্ষ্ট টাইম বনাইছোঁ আজি। মই অকণমান ঢাকি দিলোঁ কাৰণ চিটিকি আহে, বহুত চিটিকে, যিহেতু এইটো মাছৰ তেলেই হয়, বহুত চিটিকে। অবভিয়াছলি নিমখ অকণমান, হালধি অকণমান। আৰু ফাইনেলি মই আজি দুপৰীয়া থালিখন ৰেডি কৰিবলৈ গৈ আছোঁ। আৰু এয়া আঞ্জাখন দেখিছেনে, ইমান ইয়ামি ইয়ামি হৈছে। মাছ আৰু মধুসালেং লগত অকণমান টেঙেচিও দিছিলোঁ মিলাই, খুব ভাল লাগিছে খাই। আপোনালোকে এনেকৈ এনেকুৱা দিনত ট্ৰাই কৰিব। আৰু এয়া বইল দাইল বনাইছিলোঁ। আৰু এয়া ইয়ামি ইয়ামি মৰিচা শাকখিনি, মোৰ যে খুবেই প্ৰিয় এয়া মৰিচা শাক ভাজি, বহুত ভাল লাগে, মই বহুত ভাল পাওঁ। অকল শাক ভাজি আৰু ভাতেৰেও যে কি মজা লাগে, দাইল নহ'লেও চলি যায়। আৰু এয়া তিতা ভেকুৰীখিনি, আৰু এয়া আমাৰ পুদিনাৰ চাটনি বনাইছিলোঁ, মোৰ গাৰ্ডেনৰে পুদিনা। আৰু এয়া থালিখন পূৰা ৰেডি হৈছে খাবলৈ, একদম খাৰকা থালি। চ' আজিৰ ব্লগটো কেনেকুৱা পালে সেয়া জনাবলৈ নেপাহৰিব। আৰু ভাল লাগিলে প্লিজ লাইক এটা কৰিবলৈ নেপাহৰিব, শ্বেয়াৰ কৰিব যিমান পাৰে। আৰু নতুনকৈ যিসকলে আহিছে মোৰ চেনেললৈ, সেইসকলে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অল কৰি দিব। চ' ফ্ৰেণ্ডছ, আহি আছোঁ পুনৰ অন্য এটি ব্লগৰ সৈতে। তেতিয়ালৈকে সকলোকে বাই বাই, থেংক ইউ চ' মাছ, টেক কেয়াৰ, লাভ ইউ অল।